আনফালে বৰ্তমানো পলাতক ডক্টৰ সংগীতা দত্ত, সংগীতা দত্তক বিচাৰি মহানগৰ আৰক্ষী অভিযান চলাইছে। কেইবাটাও টীমে বিচাৰি আছে সংগীতা দত্তক। পুৱতি নিশাৰ পৰা পলাতক হৈ আছে ডক্টৰ সংগীতা। কণমানিটিৰ দেহত আছে কেইবাটাও আঘাতৰ চিন, পুৰণি আঘাতৰ চিনো পোৱা গৈছে শিশুটিৰ দেহত। ADCP নন্দিনী কাকতীয়ে সদৰি কৰিছে এই কথা। বৰ্তমান পলাতক হৈ আছে ডক্টৰ সংগীতা দত্ত, ইতিমধ্যে আমি জনাইছোঁ, সাংবাদিকগৰাকীয়ে ইতিমধ্যে জনাইছে। সংগীতা দত্তক বিচাৰি মহানগৰ আৰক্ষী অভিযান চলাইছে, কেইবাটাও টীমে বিচাৰি আছে সংগীতা দত্তক। ইতিমধ্যে পুৱতি নিশাৰ পৰাই পলাতক হৈ আছে ডক্টৰ সংগীতা, আৰু কণমানিটিৰ দেহত গুপ্তাংগটো আঘাতৰ চিন আছে, পুৰণি আঘাতৰ চিনো পোৱা গৈছে শিশুটিৰ দেহত। ADCP নন্দিনী কাকতীয়ে সদৰি কৰিছে এই কথা। আন এটা ভয়ংকৰ ঘটনা, মাৰ্ঘেৰিতাৰ নাবালিকাক ধৰ্ষণ কৰি হত্যাৰ কৰা ঘটনাত আজিও উত্তপ্ত হৈ আছে এতিয়া মাৰ্ঘেৰিতা। অপৰাধীৰ ফাঁচীৰ দাবীত দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। মাৰ্ঘেৰিতাৰ নাবালিকাক হত্যা কৰিছিল আনন্দ তাঁতীয়ে। খোদ আনন্দ তাঁতীৰ বিস্ফোৰক স্বীকাৰোক্তি, আননে হত্যা কৰি টেংকিত পেলাই দিছিল নাবালিকাগৰাকীক। আৰু প্ৰথমবাৰ আমি আনন্দ তাঁতীৰ ভাষ্য শুনাবলৈ চেষ্টা কৰিছিলোঁ ইউনিভাৰ্চিটিৰ দৰ্শকক। তেখেতে হাস্পতালৰ পৰাই মন্তব্য কৰিছিল। তিনিচুকীয়া চিভিলত আননৰ বিস্ফোৰক স্বীকাৰোক্তি আছিল। ইতিমধ্যে আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত হৈ চিকিৎসাধীন হৈ আছে অভিযুক্ত আনন্দ তাঁতী। আৰু আনন্দ তাঁতীয়ে মন্তব্য কৰিছিল যে মই হত্যা কৰা নাই, হত্যা কৰিছোঁ কিন্তু মই ধৰ্ষণ কৰা নাই। মাৰ্ঘেৰিতাৰ নাবালিকাক ধৰ্ষণ কৰা হত্যাৰ ঘটনাত এতিয়াও উত্তপ্ত হৈ থকা দেখিবলৈ পোৱা গৈছে মাৰ্ঘেৰিতা। অপৰাধীয়ে ফাঁচী পাব লাগিব, দল সংগঠনে প্ৰতিবাদ সাব্যস্ত কৰিছে। মাৰ্ঘেৰিতাৰ নাবালিকাক হত্যা কৰিছিল আনন্দ তাঁতীয়ে, নিজ মুখে স্বীকাৰ কৰিছে আনন্দ তাঁতীয়ে। টেংকিত পেলাই দিছিল নাবালিকাগৰাকীক, কাপোৰেৰে মেৰিয়াইছিল নাবালিকাগৰাকীক। তিনিচুকীয়া চিভিলত আননে বিস্ফোৰক স্বীকাৰোক্তি দিছে। আৰক্ষীৰ গুলীত গুৰুতৰভাৱে আহত হৈছে, দুয়োখন ভৰিতে গুলী লাগিছে আনন্দ তাঁতীৰ। অভিযুক্ত আনন্দ তাঁতী এতিয়া চিকিৎসাধীন হৈ আছে আৰু আৰক্ষীয়ে বিষয়টোক লৈ তদন্ত অব্যাহত ৰাখিছে। কেলে মাৰিলা? প্ৰথমতে কোনে মাৰিলে? প্ৰথমতে কোনে মাৰিলে? কোন আছিলে পালেঙৰ? কোন আছিলে? একো মই আগৰ পৰা এইটো তিনি চাৰিমাহ পাছত সেইদিনা পাইছিলোঁ। নেজানো মানে মই মদ খাই আছিলোঁ এইদিনা, কামিব ধৰিলে কেলে এনেকুৱা ক'লে যে ঠিক ক'বলৈ যাওঁ, কাৰণ ল'বলৈ লৈছিলে পটককৈ মোৰ মই মিস্ত্ৰী হৈ দাই এটা আছিলে খেলা কৰাত, এইটো দাই দুইবাৰ মাৰি দিয়ে ছোৱালীটো সিহঁতক। সিহঁতৰ নাম কি? সিহঁতৰ নাম কি? সোণা, মই সোণাৰ বুলি জানো। মানে এনেকুৱা লগ কৰিছোঁ কামত জেগাত, দুমিনিট তিনিমিনিট কথা পাতে, কাৰণ লগৰ নিচিনা নাপাতোঁ মানে। এদিন আহিলে বাইৰে বাইৰে এইটো ইয়াত থাক, মই মাতিলোঁ হ'ব বেলেগ দিনা আহিম, এতিয়া নাহোঁ বুলি ক'লে। আৰু এইটো চাৰি তিনিমাহ পাছত দুই এদিনাখন লগ পাইছোঁ মই। কিন্তু তোমাৰ মানুহজনীয়েতো তুমি মাৰিছা বুলি কৈছে, তোমাৰ মানুহজনীয়েতো তুমি মাৰিছা বুলি কৈছে, মিছা কথা কৈছে যে মানুহজনী নাছিলে এইটো টাইমত। তই মাৰিলি নাই? শুনক শুনক, মাৰিলি নাই? তাৰপিছত কিয় শুনক শুনক বেগত কিবা আছিলে সিহঁতৰ ওচৰত, ছোৱালীটোক কিবা মই তাৰপিছত মোক কৈছে তই মাৰ, তুমি মাৰি দিলা কেনে? ৰদ নমাৰিলে তোক মই মাৰি দিম বুলি ক'লে, সেইকাৰণে ৰদ দি মাৰি দিলা? প্ৰথম সিহঁতে মাৰিছিলে, তাৰপিছত তুমি মাৰিলা? মাৰি দিলোঁ। বান্ধি কোনে বান্ধিলে? বান্ধিলে কোনে ছোৱালীজনীক? কাপোৰে কোনে? তুমি বান্ধিলা? এই টেংকিটোত কোনে পেলালে? তুমি পেলালা? তোমাৰ ফটো আছে হয় নাই? আৰু ছোৱালীজনীক ৰেপ কোনে কৰিলে? তুমি কৰিলা? ৰেপ নাই কৰা, মাৰিলা, তুমিও মাৰিলা। কিন্তু তোমাৰ মানুহজনীয়ে কৈছে তুমি মাৰিছা, তুমি বান্ধিছা, তুমি সেই টেংকিত পেলাইছা। পূৰ্বেও আনন্দ তাঁতীৰ বিৰুদ্ধে আছে নাবালিকাক ধৰ্ষণ কৰি গৰ্ভৱতী কৰাৰ ঘটনা। পূৰ্বে মাৰ্ঘেৰিতাৰ চেগুনবাৰীত ভাৰাতীয়া হিচাপে আছিল লম্পট আনন্দ তাঁতী ওৰফে স্বপন তাঁতী। ডেৰ বছৰৰ পূৰ্বে উক্ত এলেকাত থাকোঁতে এগৰাকী নাবালিকাক তিনিমাহ ধৰি যৌন নিৰ্যাতন চলাই পাঁচ মাহৰ গৰ্ভৱতী কৰিছিল। বিবাহিত হৈও এই অপকৰ্ম কৰা ধৃত আননক সেই সময়ত ৰাজ্যৰ উত্তম মধ্যম সোধাই খেদি দিছিল। এই মন্তব্য কৰিছে VDPৰ এজন সদস্যই। আমি শুনাবলৈ চেষ্টা কৰিম মহিলাগৰাকীয়ে কি কৈছে।
চুপন দাদি আমাৰ ইয়াতে আছিলে, ভাড়াত থাকিছিলে ইয়াত আমাৰ ঘৰৰ ওচৰতে পদূলিতে। তেখেতক খেদোৱা হৈছিলে, আমিয়ে খেদিছিলোগৈ। তেওঁ এটা সৰু ছোৱালী আৰু নাবালকে ছোৱালী আছিলে, তেখেত আগতো এই কাণ্ড কৰি গৈছিলে, আজি যি কাণ্ড কৰিছিলে। তো গতিকে আমিয়ে মাৰপিট কৰি পেলাই ইয়াৰ পৰা খেদিছিলোঁ তেখেতক। চপন এনে আমি চপন বুলি গম পাওঁ, তেখেতৰ নামটো পাছতে গম পাইছোঁ, আনন্দ তাঁতি বুলি। তো গতিকে গৰ্ভৱতী ইয়াতো কৰিছিলে। এইটো আপোনাৰ মেক্সিমাম নহ'লেও ডেৰ বছৰ আগৰ, ডেৰ দুই বছৰ আগৰ কথা। শাস্তি পাব লাগে, আজি যি কাণ্ড কৰিছে সি, আজি গতিকে আমাৰ গোটেই মাৰ্কেটৰ অঞ্চলতকে বা গোটেই অসমতে আমাৰ এইটো মানে বহুত ভুল কৰিছে। ইয়াতো তাক আনন্দ তাঁতি বুলি নহয়, চপন তাঁতি বুলি গম পাওঁ আমি। ই মানে মিস্ত্ৰী হয়, ৰাজমিস্ত্ৰী কৰিছিলে। ইয়াত ভাড়াঘৰ আছিলে, ভাড়াঘৰত আছিলে সি। তাৰপাছত কি কৰিলে, ইয়াতে ছোৱালী এজনী কি কৰিলে, সি মানে গৰ্ভৱতী কৰিলে, বহুত অত্যাচাৰ কৰিলে, বিয়া পাতিম বুলি কৈ। তাৰ মানুহজনী বিয়াও আছিলে, ল'ৰা এটাও আছিলে তেতিয়া। তাৰপাছত কি কৰিলে সি, আমি গোটেইকেইদি মানে গম পাই তাৰপাছত তাক ক'লোঁ বিয়া পাতিবলৈ, এই বিয়া নাপাতোঁ বুলি কৈছে। তাৰপাছত কি কৰিলে, ছোৱালীজনী মানে মাৰপিট ইয়াক কৰে, মোৰ কথা নক'বি বুলি কয়, হাঁ মই নহয় বুলি। তাৰপাছত আমি গম পাই তাৰপাছত তাক কি কৰিলোঁ, খেদি পঠিয়ালোঁ ইয়াৰ পৰা, মাৰপিট কৰি কেইবাজনো মিলি। কিমান বছৰ ঘটনা? ডেৰ বছৰ দুবছৰ ওচৰ আছে। যেতিয়া সেই খানাটো কৰিলে, সি বিয়া পতা আছিলে, বিয়া পতা আছিলে, ল'ৰা এটা কেঁচুৱা আছিলে, ডাঙৰ ল'ৰাটো ডাঙৰে আছিলে, সাত বছৰমান আছিলে, সাত আঠ বছৰমান। এতিয়া আপোনালোকে কেনেধৰণৰ শাস্তি বিচাৰে, কাৰণ যিহেতু আনন্দতে খবৰ যদি পাইছে আপোনালোকে? তাক মাৰি পেলাব লাগে, মোৰ ফাঁচি মানে আইনৰ মনোমতে ফাঁচি। পাব্লিকৰ আগতে আহিলেতো মাৰি পেলাব পাব্লিকে, কাৰণ কোনো এইটো বস্তু ভাল একচেপ্ট কৰা নাই, ভাল পোৱা নাই। মানে আনন্দ তাঁতি বুলি মইতো পুৰহিদিনাই গম পাওঁ, তাৰ নামটো একচুৱেলি চবেই জানে, চপন তাঁতি। চপন তাঁতি যেতিয়া মই ফোনত মোক ক'লে যে এনেকুৱা এনেকুৱা ঘটনাটো, যি ছোৱালীজনী নিৰুদ্ধ হৈ আছিলে, তাইক আজি পালে এনেকুৱা ডেড বডিটো, আৰু গম পাওঁ নাই বোলে চপন যে যিটো মাৰিছিলি। মোৰ মনত পৰিছে, অঁ মোৰ ঘৰৰ পিছফালে এডোখৰ মাটি আছে, তাত মানে ভাড়াঘৰ আছিলে, তাত আছিলে সি ভাড়াত। তাৰপিছত মই মানে গম পালোঁ এদিন যে সি এনেকুৱা বহুত বেয়া মানুহ, যে মানে সৰু ছোৱালী এজনী তাক মানে মানে বেয়া কামত লিপ্ত হৈছিলে। তাৰপাছত মই গম পোৱাৰ পাছত মই গ'লোঁ, গৈ আৰু তাক মই খুব মানে সিমান পিটিছোঁ, মাৰিছোঁ। আৰু তাৰপাছত সি মানে তেনেকুৱা বেয়া বুলি মই বহুতবাৰ শুনিছিলোঁ, কিন্তু সেইদিনাখন মানে মই তাক ভালকৈ দেখিলোঁ যে ই সঁচাকৈ বহুত বেয়া। তাৰপাছত মই মৰাৰ পাছত তাইক তাৰপৰা উলিয়াই দিলোঁ। উলিয়াই দিয়াৰ পাছত আকৌ শুনিছোঁ সি তেনেকুৱা বদমাচি কৰিয়ে থাকে, তাইৰ মানুহজনীকো আৰু তাকো মানে বহুত মানে মানে মোৰ হিচাপততো এনকাউণ্টাৰেই কৰিব লাগে আৰু পাব্লিকৰ মাজতে এৰি দিব লাগে। পুলিচৰ তাততো গৈ জেলত থাকি সি আৰামছে খাব আৰু হেৰিহে থাকিব, তেনেকুৱা নহয়। তাক মানে বহুত কষ্ট দিহে মাৰিব লাগে, যিজনী ছোৱালীয়ে ইমান কষ্ট পায়। কালি মানে নিজে মই গম পাইছোঁ মানুহৰ এনেকুৱা গোন্ধ ওলাই যায়, মই প্ৰথমবাৰ গম পালোঁ ইমান সৰু ছোৱালীজনী গোন্ধ ওলাই গৈছে, তাই কিমান কষ্ট পাইছে সেইটো সময়ত। তাতকৈ অধিক কষ্ট সি পাওক, তাত মানে সি ক'তো জেগা নাপাওক যেন। অব্যাহত থাকিব ইভিনিং হেডলাইন্স লৈছোঁ এটা বিৰতি।